রাজ্যত ফর্মেলিনযুক্ত সালানিবাস নিষিদ্ধ হল ঠিকই। পিছে চলিয়ে আছে সালানি মাছের চোরাং বেহা। সালানি মাছ খাই ঢুপ ধরাত ভয়ঙ্কর ঘটনা। সালানি মাছের বিষক্রিয়াত আক্রান্ত শতাধিক। যিমানজন মানুহ মাছ খাইছে মোটামুটি অকল চিন্তম আরম্ভ হৈছে ৰাতিপুৱাৰ পৰা, কিন্তু তেওঁলোকে ৰাতিপুৱা একো কৰা নাই, ভাবিছে নেচাৰেলি পায়খানা হৈ আছে, তেওঁলোকে একো ট্ৰিটমেণ্ট কৰা নাই। মৰিয়মপুৰত এঘৰত আছিল শ্ৰাদ্ধৰ অনুষ্ঠান। মৃতকৰ পৰিয়ালে আনিলে চালানি মাছ আৰু সকামৰ চালানি মাছ খাই এজনৰ পিছত আনজনৰ অৱস্থা কাহিল। আৰু পেচেণ্ট আহি আছে, কিমান আহিব আমি নাজানো। স্যার কন্ডিশনটো কেনেকুৱা? কন্ডিশন এতিয়া এজনৰ খুব ভাল নহয়, বাকী এজনৰ কন্ডিশন আমি ট্ৰিটমেণ্ট আণ্ডাৰ ট্ৰিটমেণ্ট ৰাখিছো। গোৱালপাৰাৰ এখনৰ পিছত আনখন চিকিৎসালয়ত ৰোগীক বিছনা দিব নোৱাৰা অৱস্থা। ফুড পইজনৰ কাৰণে এইটো খবৰ পাইছে আৰু তেওঁলোকে মানুহবিলাকে কোৱা মতে, এটেণ্ডেঞ্চবিলাকে কোৱা মতে মাছৰ কাৰণে হৈছে বুলি কৈছে আমাক। চালানি মাছ খাই বিষক্রিয়াত আক্রান্ত হোৱাসকলৰ ঘৰলৈ নিশাই গল চিকিৎসকৰ দল। বৰ্তমান যিখিনি আমাৰ ইয়াতে আছে পেচেণ্ট গোটেইখিনি অলপ ষ্টেবল আহিছে বৰ্তমান, আৰু নতুনকে দুজন আহি পাইছে এতিয়া, আৰু অসুস্থতাটো বাঢ়ি আছিলে। সেইখিনি আমি বিকালী পটেল হস্পিটেল, ৰংজুলি ব্লক, PHC, দুধনৈ আৰু গোৱালপাৰা তালৈকে আমি ৰেফাৰ কৰিছিলোঁ। নিশা ধূপ ধৰা গোৱালপাৰা বিকালী ৰংজুলি আদৰ্শ চিকিৎসালয়ত অবৰ্ণনীয় পৰিস্থিতি। 19 জন আছিল, আজি ৰাতিপুৱা আকৌ এটা মেল এটা ফিমেল আহিছে, আকৌ 21 জন হ'ল এতিয়ালৈকে, আৰু দুধনৈ FRU 6 জন আছে, আৰু বাকীখিনি সব গোৱালপাৰা চিভিল হস্পিটেল। চালানি মাছ খোৱাৰ পিছৰে পৰাই জ্বৰ, অসহনীয় পেটৰ বিষ, বমি। আক্রান্তর ভিতৰত এটি শিশু, অন্তঃসত্ত্বা মহিলার অবস্থা অতিশয় সংকটজনক। নিশা অধিক শোচনীয় হওয়া পরিলক্ষিত হয়েছিল, আর তারবাবে প্রেগনেন্ট থাকা যে মহিলা আর শিশু কেবাগী গোৱালপাৰাত উন্নত চিকিৎসার বাবে প্রেরণ করবলগা হয়েছে, আর এইটো আসলতে অতি আতঙ্কর সৃষ্টি করেছে, এটা চাঞ্চল্য সৃষ্টি করেছে ধূপধরা রংজুলি অঞ্চলত। নিশাৰে পৰাই বৃহস্পতিবাৰে দুপৰীয়া পৰ্যন্ত মৰিয়মপুৰত অবিৰাম চলি থাকিল এম্বুলেন্স, আহিয়েই আছে আক্ৰান্ত। ভাত দিছে, তাৰমানে ভাত মাছ মাছ দিছিলে, মাছ খাওঁতে তাৰমানে মানুহবিলাক আজি এনেকুৱা অৱস্থা হৈ গ'ল। তাৰমানে মেক্সিমাম এতিয়া গাঁৱৰ 60% হৈছে, এনেকুৱা বমি বমিটিং পইজন হৈছে। তাৰমানে পৰিস্থিতি আৰু অধিক অৱনতি হোৱাৰ শংকাত সষ্টম চিকিৎসকৰ বৃহৎ দল। গতিকে আমাৰ যিখিনি পেচেণ্ট আছে ইয়াতে, পেচেণ্টখিনি বৰ্তমান অলপ আগতকৈ বহুতখিনি ভাল পাইছে, অলপ সুস্থতাত আহিছে। ৰংজুলিৰ পৰা কল্যাণ ৰায়, DY 365.